মৰ্নিং আয়ুষ ব্লগলৈ আপোনালোক সকলোকে স্বাগতম জনালোঁ। আজি মই পাকঘৰৰ পৰাই ভিডিঅ'টো ষ্টাৰ্ট কৰিলোঁ কাৰণ ৰাজে এতিয়া যাব ডিউটিলৈকে, মৰমক আনিব গৈছে। ৰাজৰ কাৰণে চাহ বনাই আছোঁ এয়া, আৰু পুৰি বনাই ৰাখিছোঁ। এতিয়া মৰম আহিব। হৈ গ'ল আজিৰ পৰা আৰু খতম পৰীক্ষা। এতিয়া আৰু কোনে মাতে ন? মই এতিয়া খেলিব যাম। পৰীক্ষা শেষ যেতিয়া আজি আৰু ফুৰি দিনটোৰ কাৰণে আহি গ'ল। মোৰ আৰু মোৰ গৰম কৰি থাকিব। এইয়া আহিয়ে বল বিচাৰি আছে। স্কুলৰ ড্ৰেছ খুলিব লাগে সেইবিলাক নাই। আমাৰ ঘৰত এতিয়া আহিছে, চাৰ্ভে কৰিব আহিছে ধূপৰ, আৰু এয়া মাহঁতে কথা পাতি আছে। মাৰ সকলোতকে ভাল পোৱা ধূপ হ'ল জেড ব্লেক। এওঁ মোক কিছুমান কথা সুধি আছে। এওঁ ধূপৰ ওপৰতে মানে ই কৰিব আহিছে, চাৰ্ভে কৰিব আহিছে। ত' মোৰ বাজনী জালুকবাৰীয়ে হয় ন? এওঁ জালুকবাৰীৰে হয়। তেনেকুৱা আপুনি বাৰু ক্ৰিকেট খেলা চাই নেকি বাইদেউ? ক্ৰিকেট খেলা একেবাৰে নাচাওঁ। এয়া বাইদেউজনীয়ে মোক যিমানখিনি মানে প্ৰশ্ন উত্তৰ সুধিব লাগিছিলে সেইখিনি সোধা হৈ গ'ল, এওঁৰ কাম হৈ গ'ল। কিন্তু অলপ দেৰি মানে এওঁ ৰখি দিব লাগিব, কাৰণ তাতে মানে এটা টাইমৰ এই আছে। ত' সেয়ে বাইদেউ বহিছে। এইটো মই গিফ্ট পাই গ'লোঁ। থেংক ইউ। গিফ্ট এনচাৰবিলাক দি গৈছোঁ কাৰণে এওঁ মোক এটা গিফ্ট দিছে। কিমান ভাল! আপোনালোকেও যদি বাইদেউ যায় আপোনালোকৰ তাতে, তেতিয়াহ'লে আপোনালোকে এনচাৰবিলাক দি যাব। বিশেষ একো এই নাই, ধূপৰ ওপৰতে তেওঁ হেৰি কৰে, চাৰ্ভে কৰে। ত' আপোনালোকে এনেকুৱা এনেকুৱা ধুনীয়া ধুনীয়া গিফ্ট পাব। আৰু আজি মোৰ ফ্ৰেণ্ডৰ বাৰ্থডে হয়। হোলী যিহেতু আহিল, হোলীত মই মাৰ যোনটো ডাঙৰ বা হয় তেওঁ কৈ আছিল মাক যে তুমি হোলীত বৰপেটাত আহিবা আহিবা, কিন্তু মই যাব নিদিওঁ। আৰু মায়েও নাযায় বুলি কৈছে। মই এই ফ্ৰেণ্ডজন আৰু এজন ফ্ৰেণ্ড আছে ওচৰ চুবুৰীয়া মানুহ, সিহঁতৰ লগতে খেলিম। আৰু এয়া আমি দোকানত আহিলোঁ কিনিব। এয়া আজি মৰমৰ ফ্ৰেণ্ডৰ বাৰ্থডে আছে, সেয়ে এওঁৰ তাৰ পৰা মই গিফ্ট মানে ল'ব আহিছোঁ। এটা গিফ্ট হেৰি কৰোঁ। এয়া আমি আহি আহি বাৰ্থডেৰ ঘৰ পাই গ'লোঁ। এয়া সজাই আছে এতিয়াও, মা একেবাৰে বিচনাৰ ওপৰত। এয়া মাক দেউতাক পুৰা ৰুম সজোৱাত ব্যস্ত। আৰু বাৰ্থডে যিজন এই ল'ৰাৰ হয়, এয়া হ'ল মা বিচনাৰ ওপৰত উঠি আছে, আৰু এওঁ হ'ল দেউতা। আৰু তেওঁ মা কোন হয়? আমাৰ মৰমৰ নামো আয়ুষ আৰু ইয়াৰ নামো আয়ুষ। ইয়াতে চাৰিজন আয়ুষ আছে। বাই বাই।